জীৱনৰ পৰা এক নতুন জীৱন বিচাৰি এৰি থৈ গলাম অকলহৰে। সেই জীৱনৰ কঠিন বাটত তোমাৰ স্মৃতিবোৰ আজিও বুকুত সুন্দিয়াই নামি আহে বুকুলৈ গভীৰ যন্ত্ৰণা। তোমাক লৈ দেখা সপোনবোৰ আজি নাইকিয়া হৈ গ'ল, ভাঙি গলা তুমি মোৰ হৃদয়খন, ৰৈ গ'ল মাথো দুখৰে ভৰা জীৱন। তুমিতো জানা তোমাৰ সুখে মোৰ সুখ, জীৱনত তোমাক পাহৰিব খুজিছোঁ, নোৱাৰো পাহৰিব তোমাৰ সেই মধুৰ স্মৃতিবোৰ। হঠাৎ বুকুখন কঁপি উঠে, হিয়াই কান্দিব ধৰে, যেন গুচি যাম তোমাৰ কাষলৈ, কিন্তু নোৱাৰো, কিয়নো তুমি এতিয়া বহুত দূৰলৈ গ'লা, বহুত কষ্টত আছো, না তোমাক পাব পাৰিছো আৰু না তোমাক পাহৰিব পাৰিছো। যিদিনা বুজিবা সেইদিনা বিচাৰিবা, আজি তুমি নাই, সেইদিনা হয়তো মই নাথাকিম।